পরেশ বৰুৱা ডাঙৰীয়া, মই আপোনাৰ পৰা জানিব বিচাৰিম, কিছু সময় পূৰ্বে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা মই যদি কওঁ আৱেগিক এপিল যদি কৰিছে বুলি কওঁ তেতিয়াও ভুল নহ'ব। তেওঁ কৈছে যে মই পরেশ বৰুৱা ডাঙৰীয়াক বিনম্ৰভাৱে অনুৰোধ জনাব বিচাৰিছোঁ যে ঋতুল শইকীয়াক পিতৃ মাতৃ সৰু কণমানিটো তেওঁ পত্নীৰ মুখলে চাই এটা এটা সদৃশ্যা দেখুৱাওক, মুক্তি কৰি দি এটা সদৃশ্যাৰ বাতাবৰণ দেখুৱাওক, আৰু বাকী অইলে কি কৰিব লাগে, কেনেকে অসমীয়াৰ স্বাৰ্থ পূৰণ কৰিব লাগে, সেইটো মোৰ মূৰৰ ওপৰত বাৰম্বাৰ সেই কথাখিনি কৈ আপোনালৈ আহ্বান জনাইছে আৰু কৈছে মই কোনো দমভালি মাৰি কৰা নাই, মুখ্যমন্ত্ৰীৰ মিলিটাৰী পুলিচৰ তেনেকুৱা কথাক লৈ কোৱা নাই, মই এগৰাকী অসমীয়া যুৱক, অসমীয়া মানুহ হিচাপে আপোনাক আহ্বান জনাইছে। সো আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব, আপুনি শুনিছিলে তেখেতে কোৱা কথাখিনি? অৱশ্যে তেখেতে কোৱা কথাখিনি মই খুব একান্ত মনে শুনিছিলো, আৰু সেইকাৰণে এই তেখেতৰ বক্তব্যত মই ক'বলৈ বিচাৰিছো, ময়ো খুব শ্ৰদ্ধা সহকাৰে ক'বলৈ বিচাৰিছো, তেখেতৰ এইটো আৱেগ নহয়, এইটো বস্তুনিষ্ঠ এটা আহ্বান জনাইছে, বস্তুনিষ্ঠ, য'ত নেকি মানে যিটো বস্তু এজন দায়িত্বশীল বিষয়াই, দায়িত্বশীল এজন অসমৰ নৱনিৰ্বাচিত মুখ্যমন্ত্ৰী, দুই তিনিদিন হৈছে, কেৱল মাত্ৰ দুটা তিনিটা দিনহে হৈছে, তেখেতে এটা দায়িত্বশীল আহ্বান এটা কৰিছে, আৰু এই দায়িত্বশীল আহ্বানটো অসমৰ সকলো স্তৰৰ মানুহে ইয়াক বুজি পাইছে আৰু আমিও কথাবিলাক বুজি পাইছোঁ, আৰু সেইকাৰণে আমাৰ সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ তৰফৰ পৰা তেখেতক ধন্যবাদ জনাইছোঁ, আৰু তেখেতে যিটো আমালৈ বস্তুনিষ্ঠ আহ্বান জনাইছে আৰু আমি যিটো জনহিতকৰ অসমৰ থলগিৰি মানুহৰ কাৰণে, যে অইলেই হওক বা আই অ' চিয়ে হওক বা অ' এন জি চিয়ে হওক, যিখিনি কৰিব লাগে আৰু ভৱিষ্যতলৈ কি কি কৰিব পাৰে অসম চৰকাৰৰ দ্বাৰা, বিশেষকৈ মুখ্যমন্ত্ৰী তত্বাৱধানত কি কি বা অইল অ' এন জি চি বা আই অ' চিয়ে কৰিব লাগিব, তেখেতে সুন্দৰকৈ দাঙি ধৰিছে, আৰু সেইকাৰণে মই ক'বলৈ বিচাৰিছোঁ, আৰু এই ঋতুলৰ যিটো আমাৰ লগত আছে বা সুস্থ শৰীয়ে দুই এদিনতে, ইট ইজ মেটাৰ অফ ডেইজ, নট মেটাৰ অফ উইক, মেটাৰ অফ মান্থ, ইট ইজ মেটাৰ অফ অনলি ডেইজ, মে বি ওৱান ডেইজ, টু ডেইজ, থ্ৰী ডেইজ, লাইক ডেট, নট ম'ৰ দেন ডেট। এই কথাটো মই কৈ জনগণক, লগতে আমাৰ ঋতুলৰ পৰিয়ালৰ, বিশেষকৈ মানে তেখেতৰ পৰিবাৰ, তেখেতৰ পিতৃ মাতৃ, মই আশ্বস্ত কৰি কৈছোঁ, দৃঢ়তাৰে কৰিছোঁ, অতি সোনকালে, ইট ইজ মানে সপ্তাহ নহয়, সপ্তাহজোৰাও নালাগিব, এইটো কেইদিনমান লাগিব, কেইদিন মানে হয়তো এদিন বা দুদিন বা তিনিদিন বা চাৰিদিন, চাৰিদিনৰ ওপৰত নাযায়, তাতে ঋতুল সহৰিয়ে ঘৰত যে উপস্থিত হ'ব মই আপোনাৰ চেনেলৰ যোগেদি জনাই দিছোঁ। আজি আৰু এটা কিছুমান বিভিন্ন ধৰণে, এতিয়া হয়তো বিভিন্ন ধৰণে, বিভিন্ন ধৰণৰ আমাৰ সমাজৰ বিভিন্ন শ্ৰেণীয়ে যাৰ অসৎ উদ্দেশ্য আছে তেখেতসকলে ক'ব পাৰে, যে জনগণৰ আগতে যেনেকে কুইপৰ যি মানে দুজন বিষয়াক আমি ওলাই দিছিলোঁ আৰু কোনো বস্তুনিষ্ঠভাৱে কোনো ধৰণে আমাক আহ্বান কৰা নাছিলে, আজি যি ধৰণে কৰিছে কৰা নাছিলে, তাৰ পৰৱৰ্তীত বিভিন্ন ধৰণে বিভিন্ন আপোনালোকৰ সাংবাদিকৰ সাংবাদিক কিছুমান টি ভি চেনেল আছে, কেইজনমান কেইজন নহয় এজন মানে সাংবাদিক এডিটৰ ইন চিফে কৈছে যে আমাৰ জনমতত একেবাৰে দম্ভক মাৰি গৈছে, আমাৰ জনমতত প্ৰণৱ গগৈ বা অন্যান্য আৰু এজন আছিলে ৰামক এৰি দিবৰ কাৰণে বাধ্য হ'ল, আমি মা যোৰা জনমত আমাৰ টি ভি চেনেলত টি আৰ পি বঢ়াবৰ কাৰণে যিধৰণে দম্ভালি মাৰি কথাবিলাক কয় এনেকুৱা যাতে ক'ব নালাগে। আজি আমি এটা কাৰণে কৈছোঁ, প্ৰথম হৈছে পৰিয়াল, পৰিয়ালটো কণমানি শিশুটো বা গোটেই তেখেতৰ বা অসুখীয়া বৃদ্ধ বৃদ্ধ মাতৃ আৰু পিতৃ, সেইটো আহ্বানৰ প্ৰতি আমি সম্পূৰ্ণ আন্তৰিক শ্ৰদ্ধা জনাই এইটো সিদ্ধান্ত লৈছোঁ, লগতে তাৰ উপৰিও অসমৰ মানুহৰ থলগিৰি মানুহৰ, থলগিৰি আমাৰ নিবনুৱা ভাই ভাইসকলৰ, আমাৰ নিবনুৱা আমাৰ উঠি অহা যুৱচামৰ কাৰণে তেখেতে যিটো ঘোষণা দিছে, আজি পাঁচজন আমাৰ, আমি মানে কেইবাজনো মানে আমি আমাৰ জীৱিত কালত বহুত দেখিলোঁ, চিফ মিনিষ্টাৰ, অসমৰ মুখ্যমন্ত্ৰী দেখিলোঁ, এনেকুৱা
মানে শক্তিশালী এনেকুৱা বিচক্ষণভাৱে এনেকুৱা দৃঢ়তাৰে এই ধৰণৰ কথাবিলাক বা এইবিলাক আমি যিবিলাক সাতটা প্ৰস্তাৱ দিছিলোঁ সাতটা চৰ্ত দিছিলোঁ এইখিনি যে তেখেতৰ বক্তব্যৰ ভিতৰতে যে পূৰণ হ'ব আমিও দৃঢ় প্ৰতিজ্ঞ হৈছোঁ আমিও মানে কি আশ্বস্ত হৈছোঁ আৰু সেইকাৰণে তেখেতক সন্মান জনাই আমি ঋতুলক অতি সোনকালে এদিনৰ বা দুদিনৰ পিছতে আমি মুক্তি কৰাৰ এটা সিদ্ধান্ত লৈছোঁ আৰু এইটো একেবাৰে 100% সত্য আপোনাৰ চেনেলৰ যোগেদি আমি জনাই দিছোঁ আৰু আমাৰ এই ধৰণে যদি তেখেতে এইটো অসমৰ মানুহেও বুজা প্ৰয়োজন আছে এজন আমি কিয় ঋতুলক আনিছিলোঁ ঋতুলক কিয় আনিছিলোঁ অকল অপব্যাখ্যা কৰিলে নহয় আজি আমি যদি ঋতুলৰ আমাৰ লগত নেথাকিলেহেঁতেন বা এই তিনিজন বা ONGC বিষয়াক মাৰি ইণ্ডিয়ান আৰ্মীয়ে যদি লৈ গ'ল ডেড বডি লৈ গ'ল তেতিয়া হয়তো আমাৰ ওপৰত আৰু কিবা কিবি বহুত মানে অপযোগ দি আমাক মানে একেবাৰে এই এচাম আছে অনবৰত আমাক থকা কৰাৰ কাৰণে ৰৈ থাকে আজি কিন্তু অসমৰ সংগ্ৰামী জনতাৰ লগতে অপকৃত যিবিলাক অসমৰ মানুহে আমাক ভাল পায় তেখেতসকলৰ আশীৰ্বাদত আমি ঋতুলক সুস্থ শৰীৰে ৰাখিব পাৰিছোঁ আৰু অহা দুই এদিন মানে আমি মুক্ত কৰিব পাৰিম আৰু ঋতুল থকাৰ কাৰণে আজি আমাৰ মুখ্যমন্ত্ৰীগৰাকীক আজি প্ৰথমবাৰ জনগণেতো নেজানে যে এই যে অইল ছেক্টৰৰ পৰা বিশেষকৈ IOC অইল ইণ্ডিয়া লিমিটেড বা ONGCৰ পৰা বছৰি কিমান কৰ পায় আজি কি সুন্দৰকৈ কৈছে যে 18,000 কোটি বছৰি বছৰত বছৰি কৰ দিয়ে বুলি কৈছে আগতে কোনো মুখ্যমন্ত্ৰীয়ে এই কথাবিলাক নকয় আৰু এই কথাবিলাক জনাৰ পিছত আমাক এই যে অপহৰণকাৰী উগ্ৰপন্থী কিবা কিবি নামাকৰণ কৰি আজি পৰ্যন্ত মানে বাতৰি কাকতত বা ইলেক্ট্ৰনিক মিডিয়াত আমাক গালি পাৰি আছে আজি এজন মুখ্যমন্ত্ৰী দায়িত্বশীল মুখ্যমন্ত্ৰীয়ে কি ধৰণে নিজৰ দায়িত্ব পালন কৰিবলৈ ওলাই আহিছে মানুহক আশ্বস্ত কৰিছে জনগণে জানিব পাৰিছে আৰু এই কৰ দিয়া উপৰিও যে আৰু কিমান কাম কৰিব লাগিব আৰু তেখেতে কৰাম বুলি এই তিনিটা প্ৰতিষ্ঠানক কৰাম আমাৰ অসমৰ স্বাৰ্থকে কৰাম বুলি আজি আপোনাৰ চেনেল বা যি সংবাদমেল পাতি যি ধৰণে তেখেতে দৃঢ়তাৰে ক'ব পাৰিছে আগতে কোনোবাই পৰা নাছিলে আৰু সেইকাৰণে তেখেতৰ মানে যিটো আমাৰ কাৰণে আহ্বান কৰিছে ঋতুলক মুক্তি কৰিবৰ কাৰণে আমি আশ্বস্ত হৈছোঁ আকৌ এবাৰ কৈছোঁ আমি আশ্বস্ত হৈছোঁ তেখেতে আমাক আশ্বস্ত কৰিব পাৰিছে প্ৰথমজন মুখ্যমন্ত্ৰী আজি একেবাৰে 60 দশকৰ পৰা এজন মুখ্যমন্ত্ৰীয়ে অসমক এই ধৰণে বলিষ্ঠ তাৰমানে এদিনৰ পৰা 4 দিনৰ ভিতৰত 24 ঘণ্টাৰ পৰা 100 ঘণ্টাৰ ভিতৰত ঋতুলে তেওঁলোকৰ তেওঁৰ বাসগৃহ পাব বুলি আপুনি আশ্বাস দিছে এইটো আমি 100% মানে 200% আমি আশ্বস্ত কৰিছো আশ্বস্ত কৰিছো মিনিমাম কৈছো যে 3 দিন 3 দিনৰ ওপৰত নেযা হয়তো তাৰ আগতো হ'ব পাৰে অসমবাসীৰ হৈ ঋতুলৰ পৰিয়ালৰ হৈ আপোনাক ধন্যবাদ জনাইছো আপুনি ইমান তাৎক্ষণিকভাৱে সংবাদমেল শুনি প্ৰতিক্ৰিয়া দিয়াৰ বাবে মই আপোনাক ধন্যবাদ জনাইছো আৰু আশা কৰিছো যে এই যুদ্ধ বিৰতি যি কথা কৈছে এইটো এই কথাটো ধন্যবাদৰ মানে মই পাত্ৰ নহয় ধন্যবাদ মই ল'ব নোৱাৰো এই ধন্যবাদটো আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়াই ল'ব পাৰে ধন্যবাদটো আমি তেখেতে যি ধৰণৰ সমাধান কৰিছে বস্তু যে এনেকুৱা এটা যিটো নেকি মানুহে বিভিন্ন ধৰণৰ ভাবি থাকে আমাৰ উদ্দেশ্যবিহীনভাৱে কিছুমান কাম কৰোঁ বুলি আজি তেখেতে গম পাইছে আমাৰ উদ্দেশ্যটো অসমৰ জাত অসমৰ মানুহৰ অসমৰ নিপীড়িত মানুহৰ লগত আমাৰ উদ্দেশ্য জড়িত আছে আৰু এনে ইমান এটা সুন্দৰ এটা এটা জটিল আৰু যিটো জটিলৰ মাজত যে অসমৰ মানুহৰ অসমৰ যুৱক যুৱতীৰ জীৱিকাৰ সন্ধান আছে বা জীৱিকাৰ লগত জীৱিকা বা নিবাসৰ লগত এটা সম্বন্ধ আছে এই কথাটো আজি তেখেতে কৈছে কৈ যে এইটো কাৰণে আমি নিশ্চয় যিকেইটা চত্ব দিছে সেইকেইটা আমি পূৰণ কৰিম মই নিজে তেখেতে নিজেই কৈছে যে মই মুখ্যমন্ত্ৰী 5 বছৰ আছোঁ মই পূৰণ কৰিমেই তেখেতে দৃঢ়তাৰে কৈছে আৰু ইয়াকতো এজন মুখ্যমন্ত্ৰীয়ে ইমানখিনি প্ৰতিশ্ৰুতি দিয়াৰ পিছত আমাক কি লাগে আমিতো জনগণৰ কাৰণে কৈছোঁ আজি জনগণৰ যিবিলাক আমি নিবনুৱা সমস্যা আছে যিগৰ চাকৰিৰ কাৰণে যিধৰণে মানে আজি হাবাথুৰি খাই আছে
এই এনেকুৱা এটা আশ্বস্ত কৰাৰ পিছত আমাৰ একো নালাগে, আমি তো আৰু মানে খুব আনন্দ হয়। ঠিক আছে, আপোনাক মই ধন্যবাদ জনাইছো কথা পতাৰ বাবে।